ফ্লেভারটা কেটে পুড়িয়েছে। কফি বনাইছে, মুখাটো ধুলো, চুলিখিনি ফনিয়া নাই। ভাবিছোঁ ভাইহঁতে ফনিয়া লওঁ বুলি ওলাই আহিছোঁ, আৰু বেটা ভিতৰত পঢ়ি আছে, ৰুমত মায়ে কফি বনাই আছে। খাওঁ তেনেহ'লে চুলিখিনি ভালকৈ ফনিয়াই লওঁ বাহিৰতে। বিস্কুটৰ কফি খাই লওঁ আৰু ধুনীয়াকৈ। দুবাৰ দেখি দিছে এটা বেটাক আৰু মোৰ। হেল্ল' এভৰিওৱান, গুড মৰ্ণিং, স্বাগতম জনাইছোঁ মোৰ আজি এটা নতুন ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলোৱে সুস্থ আৰু সুখী আছে। অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এতিয়া বাজিলে 8টা, ৰাতিপুৱাৰ পৰা ভিডিঅ'টো আৰম্ভণি কৰি দিছোঁ। সকলোকে গুড মৰ্ণিং, আৰু আজি দিনটো কি কি কৰোঁ আপোনালোকক দেখাই যাম। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। যি যি কৰোঁ আৰু ঘৰত আছোঁ যেতিয়া কিবাকিবি যদি কৰোঁ, আজি দিনটোতনো কেনেকৈ পাৰ কৰিলোঁ তেনেকৈ আৰু কি কি পাৰোঁ দেখাই যাম আপোনালোকক। আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাই থাকিব। কালি যে গাখীৰখিনি দেখাইছিলোঁ মানে গধূলি খোৱা আগৰ ভিডিঅ'টোত, তাৰে অকণমান গাখীৰ আছিলে, সেইটো কাৰণে গাখীৰখিনি থাকোঁতে কফি আছিলে বোলে, তাকে মায়ে কফি বনাই আছে। ৰুমত দিলেগৈ, হয়তো বেটাই চিঙৰিছে, বেটা যে পঢ়ি আছে সেইটো কাৰণে। এয়াই খাই ল'ম আৰু এতিয়া। কি হ'ল ভাল নহয় এনেকৈ ঘৰটো কেইটা পঢ়িছে দেখিছে বা, হয় নহয় ভাল নহয় নাই কৈ আছে বাৰু। গুড মৰ্ণিং কোৱা। গুড মৰ্ণিং, গুড মৰ্ণিং। এখন বিচনা ঠিক কৰা হোৱা নাই, আজি বেটাই বিচনা কাম এটা কৰিলে। কি কৰিলা বাৰু বিচনাত আজি? বিচনাত কি কৰিছিলা তুমি আজি ৰাতি? গেটখনো থৈ দিছোঁ, চৰ্টত দিব লাগিব আজি। ৰাতি অকণমানো হোৱা নাপালোঁ গম পাইছেনে, সেইটো কাৰণে আজি বেটাই কামটো কৰি দিলে বিচনাত। চ' এতিয়া মই কাপোৰখিনি অলপ দিম আৰু, ৰ'দটো ওলাইছে ধুনীয়াকৈ, অলপ পিছতে কাপোৰখিনি দি দিম আৰু। চুলিখন মায়ে মই ধৰি বাহিৰত দিলোঁ, যিহেতু অকলে নোৱাৰোঁ, সেইটো কাৰণে মা মই দুজনী মিলি মিলি বাহিৰত দিম। আহ বাহিৰত লৈ যাওঁ, কাৰণ দুজনী মিলি দি লওঁগৈ মা থাকোঁতে, নহ'লে মা এফালে যাব, সেইটো কাৰণে এখন মিলি মিলি দুজনী দি লওঁ, কাৰণ অকলেতো নোৱাৰোঁ ন, বহুত গধু আছে। পাপা এফালে যাব লগা আছিলে বুলি কৈছিলোঁ যে পাপা গ'ল, গানো বন্ধ হ'ল, মানে পাপা মোবাইলটো পৰা গান বজাই আছিলে। তাৰপিছত এতিয়া মই বনাব লৈছোঁ, এয়া কাটি লৈ লফা জোল বনাম, টেঙা ঔটেঙা দি মেলি। ঔটেঙাও কাটি থোৱা আছে, এইখিনি ঔটেঙা দি মেলি বনাম। যিহেতু এইকেইদিন মাছ খাই থকা হৈছে, খাইছোঁ যদিও মানে বিলাহী চিলাহী তেনেকুৱা লগতে দি খোৱা হৈছে, টেঙা জোল অকণমান খাবলৈ মন যায় কেতিয়াবা কেতিয়াবা, সেইকাৰণে আজি টেঙাকে বনাম লফা শাকৰ লগত। তাৰপিছত এইফালে মায়ে ভাতটো পাতি দিলে, কাৰণ মোৰ পুৰণা চাউল যে ভাতত মানে মই পানীটো অলপ বেছিকৈ দি পাওঁ, মায়ে ঠিকমতে দিয়ে আৰু, সেইটো কাৰণে মায়ে ভাতটো পাতিলে। এয়া মই এবাৰ টেঙা জোল বনাম মাছৰ মাথা দি মেলি। মাছ মোৰ মাথা কেইপিচমান থৈ দিয়া আছে, ফ্ৰাই কৰা আছে বাৰু, দি বনাম আৰু টেঙা জোল। অলৰেডি কাটিলোঁৱেই লফা। এইফালে মোৰ তেল গৰম হৈ গ'ল, ইয়াত বেলেগ একো নিদিওঁ, নহৰু আৰু আদা দিছোঁ। ৰঙচুৱা হ'ল আৰু এতিয়া দি দিম। এওঁ গ'ল ডিউটিলৈ, মাও গ'ল ডিউটি ওলালে আৰু, আৰু আজি ঘৰত বেটা আৰু মা
নাই দেখা বোলে এনে এনাই গ'লেই, এনাই ডিউটি আছে এনাই গ'ল, পাপাটো আগতেই গ'লেই। এতিয়া আৰু ঘৰত কোন আছোঁ? বেটা আৰু মই, বেটা আৰু মই, দদৌ নাই, দদৌ গ'ল, চবেই নিজৰ নিজৰ ডিউটিত ওলাই গ'ল। আমি বেটা মই ঘৰত থাকি বেটাক ভাত খুৱাবছোঁ, বেটাক ভাত খুৱাম আৰু মাহঁত অহাৰ পিছতে মই ভাত খাম। যিহেতু চাহ তাহ বিস্কুটৰ লগত খাই দিয়া হ'ল যে ভাতটো ভোক নাই লগা, মা বেছি দেৰি নহয় আহিব আৰু দোকান দিয়ে, একেলগতে মা আৰু আমি মই খাম। পাপাও নোখোৱাকৈ গৈছে, চাহ খাই গ'লগৈ। এইফালে আমি এতিয়া বাৰাণ্ডাতে বহি আছোঁ আৰু। খিনি হ'ব এতিয়া, টেঙাখিনি মানে ভালদৰে সিজিব দিছোঁ, মানে লফা আৰু ঔটেঙাটো ভালদৰে সিজিলেহে পানী দিয়াৰ পিছত অকণমান ৰসটো ধুনীয়া হ'ব, খাবলৈ টেঙা টেঙাহে ভাতটো বেছি ধুনীয়াকৈ আহিব, সেইটো কাৰণে সেইখিনি ভালদৰে সিজিবলৈ দিছোঁ। বেটাৰ কালি চব্জি আছে, তাক সেইখিনি গৰম কৰি দিম, টেঙাও খাই ভাল পায় বাৰু তথাপিও আৰু। এয়া পাতখিনি ধুনীয়াকৈ সিজিলেগৈ, এতিয়া আৰু পানীখিনি দিব পৰা হৈ গ'ল, পানী দি দিওঁ। পানী গৰম পানী কৰিয়ে থৈছোঁ, টেঙা জোল যিহেতু পানীটো অকণমান বেছি হ'লে ভাল লাগে। তাৰপিছত ধুনীয়াকৈ অলপ উতলনিটো অহাৰ পিছতে মাছখিনি দি দিম, এতিয়া অকণমান উতলিব দিম। ঘৰত আমাৰ বহুত বেছি মানুহ নাই, যাৰ কাৰণে ঘৰখন বোলে উৎপাত হৈ থাকিব তেনেকুৱাও নহয়, চাৰিটাহে আমি প্ৰাণী আছিলোঁ আৰু ঘৰত, ভণ্টি মই মা আৰু পাপা। মই বিয়া হৈ যোৱাৰ পিছত ভণ্টি আছিলে, এতিয়া ভণ্টিও নাই, যিহেতু ঘৰখন অকলশৰীয়া নিচিনা হৈ যায়, মাও ওলাই যায় পাপাও ওলাই যায়, থকা সময়টো তেনেকৈ গান বাজনা বজাই মেলি থাকে আৰু, অকল ঘৰটো মানে উৎপাত হৈ থকা নাই, ফূৰ্তি হৈ থকা নিচিনা নালাগে, সেইটো কাৰণে আচলতে গান চান বজাই থাকে। আৰু সেয়াতো দেখাইছিলোঁ আপোনালোকক, গান লগাই থোৱা আছিলে, সেইটো কাৰণে মই মানে কেতিয়াবা ভইচ অভাৰ দিব লগা হয় ভিডিঅ'বোৰ বনালে, আৰু গান চান বাজি থাকিলে ভালো লাগে বাৰু। মা মা পাপাই মানে পূৰা গান শুনি ভাল পায় আৰু, তেওঁ লগাই থৈছে নেপালী গান। সেয়াই এতিয়া নাই, দুয়োটাই ওলাই গ'ল, আমি ডিউটি আছোঁ আৰু, একদম ঘৰখন নিজান হৈ থাকিব, মানুহ চানুহ নাই, তেনেকুৱা নিচিনা লাগে আৰু। আমাৰ এওঁ আকৌ খেলাত লাগিলে, ইয়াত বালিখিনি পাইছে যে বৰ ভাল পাইছে খেলিবলৈ, এ বি চি ডি লিখিছে এতিয়া বালিত। ভাতটো খোৱালোঁ, মা যিহেতু ডিউটিলৈ ওলাই গ'ল, মায়ে চাদৰকেইখন নীল দিবলৈ বুলি ধুনীয়াকৈ চাফা তিয়াই থৈ গৈছিলে, মই ধুই দিওঁ আৰু চাদৰখিনি এতিয়া, আৰু মা অহাটো হয়তো দেৰি হ'ব, সেইকাৰণে এতিয়া মই চাদৰখিনি ভালকৈ ধুই লওঁ। বেটাৰ কাৰণে গৰম পানী কৰিছিলোঁ, গৰম পানীখিনি ভৰাই থওঁ যিহেতু ই খাব বিচাৰে, তাৰমানে ঠাণ্ডা পানীটো দিয়া নাই, পানী চেঞ্জ হ'ব পাৰে ন, সেইটো কাৰণে গৰম পানী কৰা হৈ গ'ল, পানীখিনি ভৰাই দিওঁ। পানীখিনি কোনে খাব? মাও আহি পালেহি ডিউটিৰ পৰা, আহি এইফালে চাই আছে বেটাই এনায়কৰ পকাচুলি বাচিছে, পাপাও পালেহি বাৰু,
আমি তো ভাতটো খাই লওঁ আৰু ভাতটো খোৱাই হোৱা নাই নহয় তো খাম এতিয়া এবাৰ এনেকুৱা পিছত মূৰ পালেহি দেই এবাৰ মোৰ চুলি বান্ধি আছে ন নহয় আগত মা আৰু এটা গৈ আছে ব'লা হেল্ল' এভৰিওৱান পুৰা হাতত বগৰী লৈ গৈ আছোঁ বাৰীলৈ বাৰীত বিশেষ একো বস্তু নাই তথাপিও এপাক ওলাই আহিছোঁ আৰু গধূলি বুলি কা পকা পকা বগৰী খাবলৈ খুব ধুনীয়া মিঠা একদম ঘৰৰ হয় দেই দাদা বাৰী ওলাব পৰা নাই কি হ'ল এতিয়া হ'ল মুখলৈ পুৰা খাই আছে চবে বগৰী খোৱাত বিজি বাৰীলৈ বেছি দূৰ নহয় এয়া দেখিছেই গ্ৰীণ সেই কাপোৰখন সেয়া আমাৰ ঘৰ তাৰপৰা এইফালে ৰাস্তা তললৈ নামি আহিলোঁ এয়া বাৰীখন এবাৰ আচলতে মায়ে পলিথিন লৈ আহিছে কি কামত কওঁ মানে ঘৰত আছে অলপমান বাৰীত লাগি আছে মানে অলপ ঢেকীয়া ঢেকীয়া ছিঙিবলৈ আহিছে ঢেকীয়া ছিঙি আছে এনেকুৱা নিজেই বুটলা ঢেকীয়া সোৱাদটোৱে বেলেগ আমি আগতে এনেকৈয়ে বুটলিছিলোঁ আৰু কিন্তু এতিয়া তাত পাবলৈ নাই কিনি কিনি খাব লাগে ইয়াত পুৰা ধুনীয়াকৈ ওলাই আছে ঢেকীয়া ঢেকীয়া এইফালে দিয়া আছে কচু দেখিছে আৰু খাব পৰা যাব আৰু ঘৰৰ কচু যেতিয়া আহিলে যদি যেতিয়া খানে তেতিয়া খাব পাম আৰু কচু খুলি দিয়া আছে এইখিনি পা সৌখিনিলৈকে দিয়া আছে সি চুকলৈকে আৰু মা পালেগৈ সৌৱা মায়ে ঝাৰু ছিঙি আছে দেখাই আছোঁ ৰ'ব ফালে মায়ে ঝাৰু বুটলি আছে এইবোৰ ঝাৰু গছ মানে আগফালৰ চাদালডোখৰ সাৰিবলৈ ভাল হয় আৰু ধুনীয়াকৈ দেখাম হয় ঝাৰুটো কেনেকুৱা কেমন আহিছে তোমাৰ বগৰীটো খাবলৈ মিঠা হয় ঝাৰু মা আকৌ সৌফালে গ'ল সেইজনী আৰু কেইটামান বুটলি পৰা গৈছে ঢেকীয়া আৰু মায়ে ছিঙিলে বাৰু ঝাৰুটো কাটিলে ছিঙা নহয় এইবোৰ কটা হয় আহা ইমান ধুনীয়া ঝাৰু সাৰিবলৈ বহুত কোমল হয় এইটো ধুনীয়া লাগিছে তই কোনে আনিলে চাদৰখন ডবা বজাইছে দেখিছা শুনিলা নাই ডবা বজাইছে কেনেকৈ নামঘৰত